আৰু এতিয়া আহিছোঁ নামঘৰলৈ বুলি। আজি যিহেতু শ্ৰীকৃষ্ণৰ জন্মদিন, গতিকে নামঘৰলৈ নোযোৱাকৈ কেনেকৈ থাকি, সেইটো কাৰণে ভাবিলোঁ এপাক নামঘৰলৈকে যাওঁ আৰু মনটো ভাল লাগিব, যিহেতু গাটো বহুত বেয়া লাগি আছিলে আৰু একদম মোৰ পুৰা জ্বৰ এইটো ভিডিঅ' কৰি থাকোঁতে। তথাপিও মই নামঘৰলৈ আহিছোঁ কাৰণ মই বহুত ভাল পাওঁ এনেকৈ আহি। আৰু এইফালে নামঘৰৰ অকণমান পৰিৱেশ দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। হাই, ব্লগত যাব, ব্লগত রঙের রে বুকুতে।